আজি ভিডিওটো মানে একদম কৃষ্ণ মন্দিরৰ পৰা আৰম্ভ কৰিলো আৰু মই ইয়াত আহিছো মানে এটা ব্লেক কামৰ কাৰণে সো আপোনালোকে মানে থাম্বনেলখন দেখি চাগে গমাই পাইছে মই মানে আজি কি টপিকত মানে ভিডিও বনাই আছো তো প্ৰথমতে মই কামখিনি কৰিলো নেকি তো ভিডিওটো চাই থাকিব দেই হাই ফ্ৰেণ্ডছ আই এম নিৰবেন আৰু আপোনালোকে চাই আছে নেচুৰেল ব্লগছ আৰু এইবিলাক যে দেখিছে এইবিলাক কি হাকুবাচন এইবিলাক মানে খাব লাগিব খাব এইবিলাক লৈ যাম এতিয়া চাই থাকিব দেই এইফালে এইবিলাক মানে একদম তুলি আছো এইবিলাক ইয়াত দেখিছে ফ্রেন্ডস এইবিলাক মই মানে এতিয়া তুলি তুলি একদম লৈ যাম ঘৰলৈ তো চাই থাকিব কি কৰো ইয়া প্ৰথমতে মানে ধুনীয়াকৈ একদম ধুব লাগিব ইয়া দেখিছে পুৰা একদম ক্লিন কৰিব লাগিব প্ৰথমতে ধুই লওঁ তাৰপিছত ধুনীয়াকৈ মানে একদম খাই দিব লাগিব ইয়া চাওক ধোৱা একদম হৈ গ'ল আচলতে চব্জিখিনি মানে আমি খাবৰ কাৰণে ৰেডি কৰা নাই মানে ৰেডি কৰিছিলোঁ আমাৰ যে সেই গাইজনী যে আছে গাইজনীৰ বাবে একদম ধুনীয়া কৰি একদম দানা চানা নিমখ চিমখ দি মিক্সিং কৰি থৈ আহিলোঁ মই এতিয়া মানে পথাৰলৈ সেই চব্জিখিনি মানে গাইজনীয়ে খাব আৰু মই এতিয়া আহিলোঁ পথাৰলৈ আৰু মই যে আপোনালোকক কৈ আছোঁ যে ডেইলি ভ্লগ কণ্টেণ্ট ইয়াৰ পৰা পোৱা যায় হয় 100% পোৱা যায় সঁচাকৈ যদি আপোনালোকে মানে বহুত কষ্ট কৰে কষ্টটো কৰিবই লাগিব ন কাৰণ আজিকালি সকলোৰে ঘৰে ঘৰে মানে একদম ভ্লগাৰ হৈ গৈছে ইতিনা জলদি ভ্লগ চেনেল গ্ৰ' নেহি হ'গা ব্ৰ বহুত মেহনত কৰনা পৰেগা বহুত আৰু আমাৰ দৰে মানে সৰু সুৰা ভ্লগাৰৰ মানে ভাল মানে ধুনীয়া ভিডিঅ' হ'লেও মানে মানে মানুহবোৰে মানে ছাবস্ক্ৰাইব কৰিব মানে ইমান পটককৈ নোখোজে আৰু আৰু এইফালে মানে হৈ গ'ল আবেলি ইয়াত দেখিছোঁ বেলি ডুবিবোৰে হ'ল এইফালে সৰিয়হবোৰৰ মানে ফুলবোৰ একদম নহকা হৈ গৈ আছে ইয়া প্ৰায় নহকা হৈ গৈছে আৰু এটা দুটাকৈ আছে আৰু এয়া চাওক ফ্ৰেণ্ডছ আৰু এতিয়া মই আপোনালোকক কৈ আছোঁ যে ডেইলি ভ্লগ কণ্টেণ্ট ক'ৰ পৰা পোৱা যায় আৰু এতিয়া হৈ গ'ল সন্ধিয়া প্ৰথমতে ঘৰত যাওঁ ঘৰত গৈ পিনে একদম চিয়াৰত ধুনীয়াকৈ বহি আপোনালোকক মই কৈ আছোঁ ডেইলি ভ্লগ কণ্টেণ্ট ক'ৰ পৰা পোৱা যায় কাৰণ এইবিলাক এনেকৈ কোৱা নাযাব মানে খোজকাঢ়ি খোজকাঢ়ি মানে কোৱা নহয় মানে ধুনীয়াকৈ বহি ক'ব লাগিব মানে বুজাই ক'ব লাগিবতো কাৰণ টেকনিকেলি নিচিনা ভিডিঅ' হয় তো ব্লগ এতিয়া মই ঘৰত যাওঁ তাৰপিছত আপোনালোকক মই বুজাই কৈ আছোঁ দেই তো ভিডিঅ'টো চাই থাকিব মিছ নকৰিব আৰু এতিয়া আহি পালোঁ ঘৰত ঠাণ্ডাৰ দিন তো টুপি টাপা পিন্ধিব লাগিবই তো প্ৰথমতে ৰেডি হৈ লওঁ মই ৰেডি আৰু এতিয়া আহক আচল কথা হয় নেকি ডেইলি ভ্লগ কণ্টেণ্ট ক'ৰ পৰা পোৱা যায় আপোনালোকে ইউটিউবৰ পৰা ভিডিঅ' চাব আপোনালোকে যেনেকুৱা ধৰণৰ মানে ভিডিঅ' বনায় ঠিক তেনেকুৱা ধৰণৰ মানে ভিডিঅ' চাব আৰু প্ৰথমতে কিন্তু কমেণ্ট ছেকশ্যনত যাব কমেণ্ট ছেকশ্যনত গৈ কমেণ্টবোৰ পঢ়িব কোনোবা মানে কমেণ্ট দিয়ে এনেকুৱা ধৰণৰ ভিডিঅ' বনাওঁ তেনেকুৱা ধৰণৰ ভিডিঅ' বনাওঁ কমেণ্টবোৰ ধুনীয়াকৈ পঢ়িব কমেণ্টবোৰ পঢ়ি মানে মুখস্থ ৰাখিব তাত মানে বহুত মানে ধৰণৰ মানে টপিক পোৱা যায় কণ্টেণ্ট পোৱা যায় তো তাৰ পৰা মানে বহুত টপিক কণ্টেণ্ট মানে পাব পাৰি আৰু কিন্তু মানে ভিডিঅ'বোৰ ওৱান ডে টু ডে এনেকুৱা হ'ব লাগিব মানে দুদিন তিনিদিন চাৰিদিনৰ ভিডিঅ' হ'ব লাগিব তাৰপৰা আপুনি মানে এটা ধুনীয়া কণ্টেণ্ট বিচাৰি মানে এখন দুখন মানে ভিডিঅ' বনাওক তাৰপিছতহে আপুনি গম পাব যে ভিডিঅ'খন মানে ভাল হ'লনে মানে বেয়া হ'ল এনেই মানে কমেণ্ট পঢ়ি লাভ নাই প্ৰথমতে ভিডিঅ'খন বনাওক তেতিয়াহে মানে আপোনাৰ এক্সপেৰিয়েঞ্চ হ'ব হয়নে নহয় কচোন তো বনাই চাবচোন আৰু আপোনালোকে মানে বেলেগ বেলেগ ভিডিঅ' চাব পাৰে ইউটিউবৰ পৰা চাই কিনে কমেণ্ট ছেকশ্যনত যাব আৰু কমেণ্টবোৰ পূৰা একদম খচৰি খচৰি মানে তাৰ পৰা বহুত কণ্টেণ্ট বহুত মানে টপিক পোৱা যায় আপোনালোকে এখন দুখন মানে ভিডিঅ' বনাই চাব পাৰে আৰু তো বনাই চাবচোন মানে ভিডিঅ'খন তেতিয়াহে মানে গম আৰু ভিডিঅ'খন মানে বনাৰ পাছত মোক কমেণ্টত জনাবচোন যে ভিডিঅ'খন মানে ভাল হৈছে বা কণ্টেণ্ট পাইছোঁ বিচাৰি টপিক বিচাৰি পাইছোঁ তেতিয়া মানে মোকো ভাল লাগিব আৰু বহুতো মানে কিবাকিবি আইডিয়া আছে আপোনালোকে মোবাইলত চালে গম পাব আজিকালি ধৰক ক'বই নালাগে ইউটিউবত চব বস্তু পোৱাই যায় হয়নে নহয় কচোন চ' ফ্ৰেণ্ডছ আপোনালোকক এটা মানে ধুনীয়া মানে হেৰি মানে মই দেখাই দিলোঁ আৰু আপোনালোকে মোৰ আজিৰ ভিডিঅ'টো চাই কেনেকুৱা ভাৱে কমেণ্টত জনাব দেই আৰু যোনে যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰিব আৰু কমেণ্টত জনাব কেনেকুৱা হ'ল মই আকৌ নেক্সট ভিডিঅ'ত আহি আছোঁ দেই তো আজি মানে বহুত ৰাতি হৈ গ'ল আজি ভিডিঅ' এয়া আছিলে বাই বাই গুড নাইট সাবস্ক্রাইব নাও and press the bell icon never miss an update